সময় অতিকৈ মূল্যবান সম্পদ। সময় আমি কেনেকৈ ছেভ কৰিম, সময় কেনেকৈ ছেভ কৰিব পাৰি তাৰ বিষয়ে যদি আপুনি জানিব বিচাৰিছে তেন্তে তাৰ ওপৰত এটা ভিডিঅ' অলৰেডি মই বনোৱা হৈ গৈছে। যদি সেই ভিডিঅ'টি আপোনালোকে চাব বিচাৰিছে তেন্তে এই ভিডিঅ'টোৰ একেবাৰে শেষত মই তাৰ লিংকটো দি দিম, মোৰ একেবাৰে শেষৰ স্ক্ৰীণত আহি যাব সেই ভিডিঅ'টি, তাত আপোনালোকে পাছ কৰি সেই ভিডিঅ'টি চাব পাৰিব। এতিয়া আপুনি আজিৰ এই ভিডিঅ'টি আপোনালোকে শেষলৈকে চাই থাকিব, তেন্তে পলম নকৰি আহক আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। নমস্কাৰ বন্ধুসকল, মনোজ চুতীয়া ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। কেতিয়াবা নহয় কেতিয়াবা বিভিন্ন ঠাইত, বিভিন্ন পৰিৱেশত, বিভিন্ন সমস্যাত বা বিভিন্ন কাৰণত আমাৰ মানুহৰ খং উঠিব পাৰে। কিন্তু খং কিয় উঠে? যেতিয়া মানুহে বিচৰা ধৰণে নাপায়, যেতিয়া মানুহে কাৰোবাৰ ওচৰত পৰাজয় বৰণ কৰিবলগীয়া হয় বা পৰাজয় হোৱা যেন অনুভৱ কৰে, আৰু খঙে আপোনাক কৈ থাকে যে এইটো কাম তুমি কৰি দিয়া, যিটো কাম খঙে কৰিব বিচাৰিছে সেইটো আপোনাক কৈ থাকে খঙে, আৰু সেই খঙত আপুনি, খঙে যিহেতু আপোনাক কৈ থাকে এনেকৈ কৰা বুলি, আৰু আপুনি যদি সেই ঠিক তেনেকৈ কৰিবলৈ আগবাঢ়ি যায়, যদি ঠিক তেনেধৰণে আপুনি যদি কামটো খঙৰ মতে যদি কৰি যায় খং উঠি থকাৰ সময়ত, তেন্তে আপুনি কিন্তু সম্পূৰ্ণৰূপে বৰবাদ হৈ যাব, আপুনি ধ্বংস হৈ যাব, আপোনাৰ বহুত লোকচান হৈ যাব পাৰে, আপোনাৰ সন্মান আপোনাৰ লোকচান হ'ব পাৰে, আপোনাৰ ব্যক্তিত্ব লোকচান হ'ব পাৰে, আৰু তেনে বহুত কিবা কিবি আপোনাৰ লোকচান হৈ যাব পাৰে। গতিকে আপুনি যিমান পাৰে আপোনাৰ খঙক আপুনি কণ্ট্ৰল কৰিবলৈ শিকক, আপুনি আপোনাৰ খঙক আপুনি বান্ধি ৰাখিবলৈ চেষ্টা কৰক। যদি আপুনি খং একেবাৰে নকৰে তেন্তে আপুনি চাব আপোনাৰ জীৱনটো কিমান সুন্দৰ হৈ পৰিছে, আপোনাৰ জীৱনটো কিমান মধুময় হৈ পৰিছে, আৰু আপুনি খুব সুন্দৰভাৱে আপোনাৰ সফলতাৰ দিশে আপুনি আগবাঢ়ি যাবলৈ আপুনি সক্ষম হৈছে। গতিকে আমি খঙক আমি সদায় কণ্ট্ৰল কৰিবলৈ শিকিব লাগে, আমি খঙক সদায় দমন কৰি ৰাখিব পাৰিব লাগিব, তেতিয়াহে আমি এজন ভাল মানুহ হিচাপে আমি সমাজত আমি চিনাকি পাম বা আমি ভাল মানুহ হিচাপে আমি পৰিচয় পাম। আপুনি হয়তো ভাবিছে যে কিছুমান কাম খঙৰ অবিহনে সমাধান কৰাটো অসম্ভৱ, কিন্তু সকলোখিনিয়ে সম্ভৱ। খঙৰ অবিহনেও আমি কিছুমান কাম সমাধান কৰিব পাৰোঁ, কিছুমান কামেই নহয় সকলো কামেই আমি সমাধান কৰিব পাৰোঁ। চাওক, আপোনাৰ যেতিয়া খং উঠিব, যিটো কামৰ পৰা আপোনাৰ খং উঠি আছে বা কোনোবাই আপোনাক খং উঠাই আছে বা কাৰোবাৰ কাৰণে আপোনাৰ খং উঠি আছে, সেই খংটো আপুনি খং নোহোৱাকৈ কেনেকৈ সমাধান কৰিব, সেই সমস্যাটো আপুনি কেনেকৈ খং নকৰাকৈ আপুনি সমাধান কৰিব, একেবাৰে সহজ। কিন্তু সেই টাইমত সেই সময়ত হয়তো আপোনাৰ মনলৈ নাহিব পাৰে, কাৰণ আপোনাৰ খং উঠি আছে, খঙে আপোনাক ডাইৰেকশ্যন দি থাকে এইটো কৰা বুলি, এনেকৈ কৰা, এইটো কৰা, এনেকৈ কৰা, এনেকৈ দেখাই থাকে, এনেকৈ কৈ থাকে, আপোনাক খঙে কৈ থাকে। কিন্তু আপুনি সেই সময়ত আপুনি সম্পূৰ্ণ আপুনি শান্ত হওক, প্ৰথম কথা একেবাৰে শান্ত হ'বই লাগিব, আপুনি একেবাৰে চাইলেণ্ট হৈ যাওক আৰু মনটোক প্ৰথম মনটোক আপোনাক শান্ত কৰি লওক। কিন্তু আপোনাক শান্ত হ'বলৈ নিদিব, আপোনাৰ মনটো শান্ত হ'বলৈ নিদিব খঙে, খঙে কাৰণ দেখাই আছে আপোনাক এইটো কৰা, এনেকৈ কৰা বুলি দেখাই আছে আৰু কৈ আছে। কিন্তু সেই সময়ত আপুনি সম্পূৰ্ণৰূপে আপোনাৰ মনটোক আপুনি শান্ত কৰক। বিভিন্ন কাৰণত হয়তো আমাৰ মানুহৰ খং উঠে, সেই সকলোখিনিৰ পৰা আপুনি লাহে লাহে অলপ দূৰলৈ যাবলৈ চেষ্টা কৰক, অলপ দূৰ গুচি যাওক। আপুনি সময়ৰ আপুনি পৰিস্থিতিৰ পৰা সেই পৰিস্থিতিখিনি সন্মুখীন হৈছে যিহেতু, আপুনি সেই সন্মুখীন হৈ পাৰ কৰি কেনেকৈ পাৰ হ'ব সেই সময়খিনি বা সেই পৰিস্থিতিখিনি বা সেই ঠাইখিনি আপুনি পাৰ কৰিবলৈ চাওক। তাৰপিছত আপুনি যেতিয়া সেই সময়খিনি যেতিয়া পাৰ হৈ আহিব, তাৰ পাছত আপুনি শান্ত হৈ বুদ্ধিৰে বুদ্ধি কৰি আপুনি সেই সমস্যাটো আপুনি দূৰ কৰিব পাৰে, আপুনি নাইকিয়া কৰিব পাৰে। আৰু খঙৰ অবিহনে এনেকৈয়ে আপুনি যিকোনো কামেই সমাধান কৰিব পাৰে আৰু সমস্যা দূৰ কৰিব পাৰে। ভিডিঅ'টি চাই কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাব, আৰু আপোনালোকৰ বন্ধুবৰ্গৰ মাজত এই ভিডিঅ'টি যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, এনেকুৱা ধৰণৰ ভিডিঅ' তেতিয়া আপোনালোকে পাই থাকিব।